কি গোসাঁই কিবা ক'বা ইমান ফূৰ্তি গুড মৰ্ণিং এভৰিৱান এতিয়া বাজিছে 6টা আমাৰ বেটাই হৈছে ফূৰ্তি কৰি আছে কথা কয় স্মাইল কৰি হেল্ল' কি কৈ আছা তুমি কি কৈ আছা তোমাৰ হাও ভাল হৈছে ভাল হৈছেনে তোমাৰ হাও তোমাৰ ভাও তোমাৰ হাও ভাল হৈছে গোসাঁই মোৰ আকৌ কাহ আৰম্ভ হৈছে দিয়া তোমাৰ হাও ভাল হৈছে গোসাঁই হাও ভাল হৈছে কি চাই আছা গোসাঁই কুটু তোমাৰ হাও ভাল হৈছে গোসাঁই হাও ভাল হৈছে কুটু কলিজা দিয়া চবকে কৈ দিয়া গুড মৰ্ণিং এভৰিৱান কৈ দিয়া কুটু গোসাঁই কুক কি চাই আছা মোবাইল দেখিলে কথা ক'বই পাহৰি যায় ল'ৰাটোৱে ন এতিয়া ইমান কথা কৈ আছিলা এতিয়া পাহৰি গ'লা মোবাইলটো দেখি গোসাঁই মানুহ কি গোসাঁই এই টুপিটো পেলাই নিদিবা আকৌ ঠাণ্ডা লাগিব নহয় টুপিটো পেলাই নিদিবা টুপি পেলাই নিদিয়ে ঠাণ্ডা লাগিব তোমাৰ ঠাণ্ডা লাগিব গোসাঁই আমাৰ বেটাই সদায় ৰাতিপুৱা মোৰ লগত শুই উঠি এনেধৰণে কথা পাতি থাকে ন স্মাইল কৰি কথা পাতি থাকে টকিং এক্টিভিটিজ স্মাইল এক্টিভিটিজ আৰম্ভ হৈছে আমাৰ বেটাৰ ন গোসাঁই কোৱা গোসাঁই টুপিটো পেলাই নিদিবা টুপিটো পেলাই দিলে তোমাৰ ঠাণ্ডা লাগিব কি ক'বা গোসাঁই এইটো চাই আছা কুক কি ক'বা গোসাঁই কি লাগে তোমাক কুক কি লাগে তোমাক কুক এইটো টুপিটো পেলাই দি আছা তুমি তোমাক গৰম লাগিছে নেকি এই চকু ঢাকা গ'ল টুপিটোৱেদি ফ্ৰেণ্ডক বাই কৈ দিয়া বাই ফ্ৰেণ্ড মই মাৰ লগত কথা পাতোঁ হাঁহি থাকোঁ এতিয়া ন আমি বাহিৰলৈ যাওঁ ব'লা অকণমান ৰ'দ আহিছে ব'লা